কাইলৈ 15 আগষ্ট, কাইলৈ অসম চুক্তি স্বাক্ষৰে ভৰি দিব 39টা বছৰত। চুক্তিত আছিল বাংলাদেশী বিতাৰণৰ কথা, কিন্তু তাৰ পূৰ্বে কাৰ অধীনত বাংলাদেশী দোলন্দাসক কৰা হ'ল স্বদেশী। ধোঁৱাচাঙত উঠিল অসম চুক্তি, হাৰ সুৰ নাই চুক্তি স্বাক্ষৰকাৰী। কাইলৈ 15 আগষ্ট, দেশজুৰি পালন কৰা হ'ব স্বাধীনতা দিৱস, কিন্তু কাইলৈৰ দিনটোতে অসমে সম্পূৰ্ণ কৰিব প্ৰতাৰণাৰ 39টা বছৰ। ছবছৰীয়া ঐতিহাসিক অসম আন্দোলনৰ পাছত 1985 চনৰ 15 আগষ্টৰ দিনটোতে স্বাক্ষৰিত হৈছিল অসম চুক্তি। তেতিয়াৰ আন্দোলনকাৰীৰ নেতৃত্ব আৰু ৰাজীৱ গান্ধী চৰকাৰৰ মাজত স্বাক্ষৰিত হৈছিল অসম চুক্তি। চুক্তি অনুসৰি 1971 চনৰ 24 মাৰ্চৰ আগৰ বিদেশী যাব লাগিব অসমৰ পৰা। সেই চুক্তি স্বাক্ষৰে অতিক্ৰম কৰিলে 39টা বছৰ, ব্ৰহ্মপুত্ৰৰ বুকুৰে বাগৰি গ'ল অলেখ পানী, কিন্তু আজিও ৰূপায়ণ নহ'ল অসম চুক্তি। বিপৰীতে গীতা নে বাইবেলৰ বাণী বুলি প্ৰশ্ন উত্থাপন কৰি নস্বাতে কৰা হ'ল অসম চুক্তি। ৰাজ্যৰ শাসনলৈ অহা বিজেপিৰ মূল প্ৰতিশ্ৰুতি আছিল অসম চুক্তিৰ ৰূপায়ণ। আখৰে আখৰে অসম চুক্তিৰ ৰূপায়ণৰ দিয়া হৈছিল প্ৰতিশ্ৰুতি, কিন্তু সেই বিজেপিয়ে অসম চুক্তিক নস্বাত কৰি দেশজুৰি বলবৎ কৰিলে নাগৰিকত্ব সংশোধনী আইন, যাৰ অধীনত দোলন্দাস হ'ল বাংলাদেশীক নাগৰিকত্ব প্ৰদানেৰে অসমত সংস্থাপিত কৰা প্ৰথমগৰাকী ব্যক্তি। অৰ্থাৎ অসমত বাংলাদেশীক নাগৰিকত্ব প্ৰদানৰ কাৰ্যসূচী আৰম্ভ কৰিলে অসম চৰকাৰে, কিন্তু অসম চুক্তি ৰূপায়ণ কৰি বাংলাদেশী খেদাৰ পৰিৱৰ্তে বাংলাদেশীক আদৰি লোৱা মুখ্যমন্ত্ৰীৰ ওলোটাই ইয়াৰ বিৰোধিতা কৰা সকলোকে প্ৰত্যাহ্বান। মই আগতে কৈছোঁ 20 লাখৰ কথা কৈছিলে, 15 লাখৰ কথা হ'ল, গতিকে কিমানে পায় এতিয়া দেখা যাওক, কিমানে পায়, তেওঁলোকে কি সংখ্যা দিছিল, 20 লাখ, 15 লাখ, 7 লাখ, 6 লাখ। উল্লেখ্য যে অসম চুক্তিৰ জৰিয়তে বিদেশীক খেদাৰ কথা কৈহে শাসনলৈ আহিছিল বিজেপি চৰকাৰ। এজনেই হওক বা 1000ই হওক, কোনো বিদেশীকে সংস্থাপিত কৰাৰ প্ৰশ্ন আছিল অমূলক, কিন্তু এতিয়া বিদেশী বৰপীৰা পাৰি দি কা আন্দোলনত শ্বহীদৰ দিনটোক প্ৰবঞ্চনাৰ দিন হিচাপে পালন কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কাৰ শ্বহীদৰ মৃত্যু দিৱসৰ দিনা আমি প্ৰবঞ্চনা দিৱস পালন কৰিম, যে কেনেকৈ জাতিটোক বাৰে বাৰে আৱেগিক কৰা হয়। আৰু মুখ্যমন্ত্ৰীৰ এই বক্তব্যকে পিছফালে থিয় হৈ শুনি থাকিল কা আন্দোলনৰ গুৰি ধৰোঁতা একালৰ ছাত্ৰ সন্থাৰ নেতাই, সমানে মৌন চুক্তি স্বাক্ষৰ কৰা সংগঠনৰ বৰমূৰীয়াও।